Jorhat Obhijantrik Mohabidyalayor Chhatrar Mrityur Rahasya Phadil. Hostelor Kothat Uddhar Hoisil Chhatro Nihajulor Mritore. Moronottor Porikhar Protibedonot Sposto Hol Mrityur Aror Rahasya. প্রায় 5 মাহৰ পূৰ্বে জৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ হোষ্টেলত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল নিহাজুল নিহাজ নামৰ ছাত্ৰজনৰ মৃতদেহ। ঘটনা আছিল 7 এপ্ৰিল 2023ৰ। মহাবিদ্যালয়খনৰ 5 নং হোষ্টেলৰ 506 নং ৰুমত উদ্ধাৰ হৈছিল নিহাজৰ মৃতদেহ। ৰহস্যজনকভাৱে ঘটনাৰ পিছদিনাহে নিহাজৰ পৰিয়ালৰ লোকক মৃত্যুৰ খবৰ দিছিল আৰক্ষীয়ে। মহাবিদ্যালয় কৰ্তৃপক্ষই যোগাযোগেই নকৰিলে পৰিয়ালৰ হৈতে। সেই সময়ত কামৰূপৰ গণমৰ পৰা মহাবিদ্যালয়খনত মৃতদেহ নিবলৈ পৰিয়ালৰ লোক উপস্থিত হোৱাত ড্ৰাগছ সেৱন কৰি নিহাজৰ মৃত্যু হোৱা বুলি কৈছিল হোষ্টেল কৰ্তৃপক্ষই। পিছে সেই কথা কেতিয়াও মানি ল'ব পৰা নাছিল নিহাজৰ পৰিয়ালৰ লোকে। কিন্তু তথাপিও মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ বাট চাই আছিল দুৰ্ভগীয়া পৰিয়ালটো। অৱশেষত ঘটনাৰ 5টা মাহৰ অন্তত পোহৰলৈ আহিল নিহাজৰ মৃত্যুৰ আঁৰৰ ৰহস্য। মৰণোত্তৰ পৰীক্ষা আৰু ফৰেনচিক প্ৰতিবেদনত উন্মোচন হ'ল মৃত্যুৰ কাৰণ। গধুৰ বস্তুৰে মূৰত আঘাত কৰাৰ ফলতে মৃত্যু হৈছিল ছাত্ৰ নিহাজৰ। যোৰহাট মেডিকেল কলেজৰ এইখন প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ আছে মৃত্যুৰ কাৰণ। পিছে প্ৰশ্ন হৈছে কেনেদৰে মূৰত আঘাত পাইছিল নিহাজে, কোনে আক্ৰমণ কৰিছিল নিহাজক। যদি মূৰত আঘাত পাই মৃত্যু হৈছিল নিহাজৰ, তেন্তে হোষ্টেল কৰ্তৃপক্ষই কিয় ড্ৰাগছ সেৱনৰ ফলত নিহাজৰ মৃত্যু হোৱা বুলি কৈছিল পৰিয়ালৰ লোকক? আৰক্ষীয়ে এতিয়া তদন্ত কৰিব নাই এই ঘটনাৰ। পৰিয়ালৰ লোকে অভিযোগ কৰা মতে ঘটনাৰ দিনা নিহাজৰ লগত আছিল অজয় আৰু কাথাৰ নামৰ দুজন বন্ধু। হোষ্টেলৰ ৱাৰ্ডেনৰ সৈতে মিলি দুই বন্ধুৱে নিহাজক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ। তেওঁলোকৰ দাবী হত্যাকাৰীক চিনাক্ত কৰি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰক আৰক্ষীয়ে। শুৱালকুছিৰ পৰা লিপাংকৰ ঠাকুৰীয়া আৰু সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।